যদিও আমাৰ অনুষ্ঠানক শেষ অংশলৈ উভতি আহিছোঁ। মই এবাৰ শেষত পুনৰ ৰবীন্দ্ৰ ওচৰলৈ গৈছোঁ। নাও বৈশালৈ ছয়দুৰ আছে, ৰবীন্দ্ৰ ছয়দুৰ জুনিয়ৰ কুমাৰ চানু। তেওঁ কুমাৰ চানুৰ গীত ভাল পায়, গায় আৰু দৰ্জীৰ কামো কৰে তেওঁ। তাৰ বাহিৰেও তেওঁ বেলেগ গীত গায় নে নাগায়? হয় নিশ্চয়কৈ নি তেওঁ কুমাৰ চানুৰ গীত গায়, কিন্তু তেওঁ অসমীয়া গীতো গায়। তেওঁৰ কণ্ঠত সুন্দৰকৈ আমি লোকগীত শুনিম, তেওঁৰ পৰা পোনে পোনে তেওঁৰ পৰা লোকগীত শুনিম। যিহেতু তুমি লোকগীতো গোৱা কুমাৰ চানুৰ বাইৰে, এতিয়া তোমাৰ পৰা শুনিব বিচাৰিছোঁ। সোনারে বাহী